नमस्कार, स्वागत जानसो अपने चाय से स्वास्थ्य विधान स्टुडियोत मैं प्रियंका। आज आम कथ पातीम विषर समस्या और चिकित्सा। आमार लगत आछे आकुपांक्षा विशेषज्ञ विशेषज्ञ चिकित्सक डॉक्टर नयनमणि दास। आपनालोकर जदि विषर किबा समस्या आछे तेनहले आपनालोके फोन करिब पारिब, पुनपटियाके समाधान लाभ करिब पारिब और कथाओ पातिब पारिब। स्वागत जानसो। বিষৰ সমস্যা বুলি ক'লে সকলোৰে থাকে আৰু আকুপাংচাৰৰে যেতিয়া আমি বিষৰ চিকিৎসা কৰোঁ তেতিয়াহ'লে এনেকুৱা ধৰণৰ কিবা আছে নেকি আগত বা পিছত ল'বলগীয়া কিবা সাৱধানতা? একচুৱেলি কি হয় যে একুপাংচাৰটো যিহেতু এটা থেৰাপি হয় আৰু থেৰাপিৰ লগত এনেও ধৰক কিছুমান থাকেই যে মেইনটেনেঞ্চৰ কাৰণে যে এক্সাৰচাইজ কিছুমান কৰিব লাগে। এতিয়া মেক্সিমাম আমি যিবোৰ পেইনৰ সমস্যা আমি দেখা পাওঁ, কমনলি দেখা পাওঁ যে আঁঠুৰ বিষৰ সমস্যাটো খুব বেছি, তাৰপিছত ডিঙিৰ বিষ যিটো চাৰ্ভাইকেল স্পণ্ডিলাইটিছ আৰু কঁকালৰ বিষৰ সমস্যাটো, তো এই তিনিটা প্ৰব্লেম এনেকুৱা যে আপুনি মেক্সিমাম মানুহৰে এই তিনিওটা বিষৰ কোনোবা এটা নহয় কোনোবা এটা থাকেই। আৰু এই গোটেইকেইটা বিষৰ ক্ষেত্ৰতে এতিয়া একুপাংচাৰটোৱে খুব ভাল কাম কৰে। মানে কি হয় চাওক, এতিয়া মেক্সিমাম ক্ষেত্ৰতে চাওঁ আমি, এতিয়া স্পণ্ডিলাইটিছৰ ক্ষেত্ৰতে চাওঁ বা কঁকালৰ বিষৰ ক্ষেত্ৰতে চাওঁ, এতিয়া কঁকালৰটো স্পণ্ডিলাইটিছ হয়, কিন্তু কঁকালত কি হয় যে স্পণ্ডিলাইটিছৰ পৰা গৈ পিনে স্লিপ ডিস্কৰ সমস্যাটো বেছি হয়। গতিকে তেনেকুৱা ক্ষেত্ৰত ডেছ যদি যদি স্লিপ ডিস্ক হৈছে একেবাৰে, স্লিপ ডিস্ক মানে কি হয় যে নাৰ্ভটো চেপা খায়, আৰু যেতিয়া চেপা খায় তেতিয়া মানে নাৰ্ভৰ কম্প্ৰেশ্যন থাকে, আৰু তেনেকুৱা ক্ষেত্ৰত সাধাৰণতে যদি আমি ট্ৰিটমেণ্টৰ এনেই যদি এক্সপেক্টবোৰ চাবলৈ যাওঁ তেতিয়াহ'লে প্ৰায় দেখা পাওঁ যে দুটা অপশ্যন মানে বেটাৰ হয়। এটাটো হ'ল যে চাৰ্জাৰী আৰু ছেকেণ্ড অপশ্যনটো হ'ল যে আপোনাৰ যে থেৰাপী। মেডিচিনত চাৰ্জাৰী কৰাৰ পিছতো কিছুমানৰ থাকে বা থাকে হয়, কাৰণ কি হয় চাওক, এতিয়া ডিস্ক যদি আমি এনেই চাওঁ ডিঙিৰ পৰা কঁকাললৈকে 33 ডিস্ক থাকে, 33খন থাকে। গতিকে চাপোজ এখনত কৰিলে, দুখনত কৰিলে বা তিনিখনতে চাৰ্জাৰী কৰিলে, তাৰপিছতো যদি বেলেগ এখনত হোৱাৰ চান্সটো থাকে। কাৰণ কি হয় যে এবাৰ চাৰ্জাৰী কৰাৰ পিছত যদি ভালকৈ মেইনটেইন কৰি নাথাকে, ৰেগুলাৰ এক্সাৰচাইজ কৰি নাথাকে, তেতিয়া কি হয় যে উইকনেছটো হয় সেই চাৰ্জাৰী কৰা এৰিয়াটো, তেতিয়া আকৌ বেলেগ এটা স্লিপ ডিস্ক হোৱাৰ চান্সেছটো থাকে। আমি মইতো ইনফেক্ট নিজে পাৰ্চনেলি এনেকুৱা কেচ পাইছোঁ য'ত মানে তিনিবাৰলৈকে চাৰ্জাৰী কৰিছে স্লিপ ডিস্কৰ। এতিয়া ধৰক কাৰোবাৰ পইচা আছে তেওঁলোকে কৰিছে, এতিয়া যাৰ পইচা নাই তেনেকুৱা মানুহখিনি কি কৰিব? তেনেকুৱা এতিয়া চাওক, এটা চাৰ্জাৰী কৰিব যাওঁতেই আপোনাৰ যদি ভাল হস্পিটেলত কৰে 1-2 লাখ টকা গুচি যায়, তো সিমানখিনি চবেই এইটো এফৰ্ড কৰিব নোৱাৰে। আৰু এতিয়া যিটো চিটুৱেশ্যন চলি আছে, এতিয়া মানে কি হয় যে কৰোণাৰ কাৰণে যেনেকুৱা চিটুৱেশ্যন চলি আছে, এইটো সময়ত ইনফেক্ট কি হয় যে আপোনাৰ পইচা থাকিলেও ইনফেক্ট কৰাব নোৱাৰে, কাৰণ আদাৰ 6-7 মান্থ চাৰ্জাৰীৰ কাৰণে কোনো নিউৰ'চাৰ্জনেও সাধাৰণতে ইমান প্ৰিফাৰ নকৰে এইটো সময়ত বিশেষকৈ চাৰ্জাৰীৰ কাৰণে। কাৰণ কি হয় যে স্লিপ ডিস্কটো এনেকুৱা হয় যে লাইফ থ্ৰেটনিং ডিজিজটো নহয় যে অপাৰেশ্যন কৰিবই লাগিব, নকৰিলে মানুহৰ লাইফৰ চেষ্টা কৰে ভাল হৈ থাকিব পাৰে। থেৰাপিটোৱে বেষ্ট। এতিয়া আমাৰতো ধৰক খোলাই আছে, আমাৰ কেম্পবোৰ চলি আছে, যদি থেৰাপি লৈ থাকে তেওঁলোকে তেনেহলে বিষটো ক্ৰমান্বয়ে ভাল হয়। থেৰাপিৰ সময়তে ভাল হ'ব, লগে লগে মানে কি হয় যিমান দিনৰ কোৰ্চটো আমি দিম সিমান দিনত ভাল পাব, কিন্তু তাতো এটা চৰ্ত থাকে যে আমি যেনেকে কৈছো ধৰক যিখিনি আমি এডভাইচ দিওঁ, যিখিনি আমি মানা কৰোঁ এইখিনিখিনি কাম নকৰিব, তো সেইখিনি যদি মানি চলে ভাল নহয়। ডায়েট সাধাৰণতে কিছুমান বেমাৰ থাকে, চবতে নাথাকে, এতিয়া বাত বিষৰ ক্ষেত্ৰত থাকে, কাৰোবাৰ যদি গাউট আছে, গাউটটো সাধাৰণতে ইউৰিক এচিডৰ কাৰণে হয়, তো সেই গাউটৰ ক্ষেত্ৰত থাকে, তেনেকুৱা কিছুমান ডিজিজ আছে য'ত মানে খোৱা লোৱাটো বাচিব লাগে, কিন্তু বাকী প্ৰব্লেমবোৰ এতিয়া স্পণ্ডিলাইটিছৰ ক্ষেত্ৰত, স্লিপ ডিস্কৰ ক্ষেত্ৰত। আমি কথা পাতি থাকিম, এটা ফোন লৈছো। কোনে কৈছে আপুনি? হেল্ল', মই তেজপুৰৰ পৰা কৈছিলো। হয় হয় কওকচোন। ছাৰৰ কথা এটা সুধিব বিচাৰিছিলো। ছাৰ হয় কওক। মোৰ মাৰ মানে আজি 4 মাহমান আগতে প্ৰেচাৰটো গৈছিলে, হয় বাওঁখন হাত আৰু বাওঁ ভৰিখন লৰাব নোৱাৰিছিলে, হয়। এতিয়া মেডিচিন খোৱাৰ পাছত মানে অলপ লৰচৰ পৰে, হয়। কিয় হ'ব পৰা হৈছে নাই? এতিয়া ভৰিখন মানে জোৰ আহিছে নাই ভৰিখনত? জিনজিনাই থাকে বুলি কয়। জিনজিনাই থাকে ন? আৰু কথা কোৱাত কিবা এফেক্ট কৰিছে নেকি? কথাখিনি ঠিকে আছে? কথা একো নাই, মুখখন অলপ বেকা হৈছিল, তাৰমানে কি হয় যেতিয়া ষ্ট্ৰোক হয় নহয়, ষ্ট্ৰোক হ'লে এটা চাইড পেৰালাইচিছ হয়,
কিছুমানৰ সোঁহাতে হয় কিছুমানৰ বাওঁহাতে হয় আৰু সেই ষ্ট্ৰকৰ কাৰণে হয় আৰু ষ্ট্ৰকৰ পিছত যিটো পেৰালাইছিছ হয় তাত থেৰাপিয়ে কৰিব লাগে একচুৱেলি থেৰাপি কৰিলে হয় জানিব বিচাৰিছিলোঁ কওক এতিয়া বোলে মানে মাজে মাজে কি হয় তিনিদিন চাৰিদিনমান প্ৰেচাৰ ঔষধ খাবলৈ পাহৰে কিছুমান মানুহৰ কথা পাহৰাটো হয় সেইটো ষ্ট্ৰকৰ কাৰণে হয় আৰু সেইটো কাৰণে হ'ব পাৰে তেখেতৰ কথা পাহৰাটো আৰু কথা পাহৰাটোতকৈ চাওক চবতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল যে মানুহগৰাকী উঠিব পৰা হ'ব লাগে খোজকাঢ়িব পৰা হ'ব লাগে এটলিষ্ট নিজৰ কামখিনি নিজে কৰিব পৰা হ'ব লাগে কথাখিনি পাহৰিলেও মানুহ চলি থাকিব পাৰিব কিন্তু যদি বিছনাত পৰি থাকে ধৰক আৰু এজন মানুহ অনবৰতে চাই থকা মানুহ এজন লাগিব আৰু বিছনাত পৰি থাকিলে মানে বেলেগ বেলেগ প্ৰব্লেম হয় গতিকে সেইখিনিহে বেছি ইম্পৰ্টেণ্ট এতিয়া যাতে মানুহগৰাকী প্ৰেচাৰৰ ঔষধ খাবলৈ পাহৰি যায় কিবা আৰু আগতকৈ বেছি হৈ যোৱাৰ চান্স থাকে নেকি তেনেকুৱাটো তাৰমানে কি হয় চাওক যেতিয়া ষ্ট্ৰক হয় নহয় ষ্ট্ৰকটো দুটা টাইপত হয় তেখেতৰ ব্লিডিং হৈছিলে নে কি হৈছিলে সেই ব্লিডিঙৰ কাৰণে তেখেতৰ মানে কি হয় যে চেলবোৰ মৰিব পাৰে যিবোৰ ব্ৰেইনত আৰু সেইটো বাঢ়িবও পাৰে কেচটো তো এটা কাম কৰক প্ৰথমতে আপোনালোকে নিউৰোৰ যিটো যিজন ডক্টৰে ধৰক চাইছিলে তেখেতৰ যদি কণ্টেক্ট নম্বৰটো আছে এবাৰ তেখেতৰ লগত সেইটো আপুনি এবাৰ তেখেতৰ লগত কনচাল্ট কৰি লওক হয়তো আৰু কিবা বেলেগ মেডিচিনো লাগিব পাৰে হা সেইটো তেখেতেহে ক'ব পাৰিব নিউৰোৰ যিজন আৰু বাকী যিটো পেৰেলাইচিছৰ কাৰণে সেইটোৰ যদি ট্ৰিটমেণ্ট কৰিব বিচাৰে আমাৰ তেজপুৰত কেম্প হয় বিজি হস্পিটেলত তাত আহি পিনে দেখাব পাৰিব প্ৰথমতে নিউৰোলজিত দেখাই লওক এবাৰ কথা ফোনতে কথা পাতিব পাৰিব তেওঁলোকে ফোনতে কৈ দিব আপোনাক কিবা যদি লাগে আৰু তাৰপিছত আহি পিনে আমাক দেখাব পাৰিব ঠিক আছে চাওক প্ৰব্লেমটো যদিও আঙুলিত আছে সেইটো একচুৱেলি প্ৰব্লেমটো আপোনাৰ ডিঙিৰে প্ৰব্লেম হয় স্পণ্ডিলাইটিছৰ কাৰণে কেতিয়াবা ডিঙিত নাৰ্ভটো চেপা খায় হাতৰ যিডাল নাৰ্ভ ওলাই আৰু সেইটো কাৰণে আপোনাৰ অসুবিধাটো হৈ আছে প্ৰথম কথাটো হ'ল যে আপুনি বাইক চলোৱাটো অলপ দিন বন্ধ কৰক কমপ্লিটলি আৰু একেবাৰে বন্ধ কৰিব নালাগে যেতিয়ালৈকে ভাল নাপায় ধৰক এতিয়া অলপ দিন বাদ দিয়ক বাইক চলোৱাটো আৰু যেতিয়া কাম চাম কৰি থাকে ডিঙিৰ কলাৰ এটা কিনি ল'ব ফাৰ্মাচীত পাব ডিঙিৰ কলাৰটো আপুনি মাৰি থাকিব আৰু মোবাইলত আপুনি ইউটিউবত বা গুগলত এনেকৈ চাৰ্ভাইকেল এক্সাৰচাইজ বুলি টাইপ কৰিবচোন তেতিয়া কিছুমান ডিঙিৰ এক্সাৰচাইজ ওলাব তো সেই এক্সাৰচাইজবোৰ ৰাতিপুৱা গধূলি সদায় কৰিব হা আপুনি ধৰক 20-25 মিনিটমানকৈ ডেইলি কৰকচোন এক্সাৰচাইজখিনি কৰি থাকক তো এইখিনি আপুনি কৰক অলপ দিন হা তাৰপিছত যদি ধৰক কেনেকুৱা ৰিজাল্ট পাইছে কি পাইছে আকৌ এবাৰ আমাৰ লগত কণ্টেক্ট কৰিব কিন্তু 15-20 দিনমান কণ্টিনিউৱাছ কৰিব লাগিব এক্সাৰচাইজখিনি আৰু সেই সময়খিনি আপুনি কমপ্লিটলি বাইক চলোৱাটো বাদ দিয়ক হ'ব কেইদিনমান নিজক দিব লাগিব এক্সাৰচাইজ কৰিব লাগিব এক্সাৰচাইজ আচলতে কি হয় তেখেতৰ এতিয়া ডিঙিত বিষটো নাই কিন্তু ডিঙিত বিষটো নাথাকিলেও আমাৰ প্ৰব্লেমটো ডিঙিতে আছে গতিকে ডিঙিৰ যেতিয়া প্ৰব্লেমটো আমি বিষ নাথাকিলেও তেওঁ ডিঙিৰ এক্সাৰচাইজটো কৰি থাকিব ডিঙিৰ এক্সাৰচাইজ কৰিব লাগিব হাতখনত একো নাই হাতখনত চিম্পটমটোহে আছে হাতখনত তেখেতৰ ধৰক বিষ আছে আৰু আঙুলি মূৰবোৰ তেখেতে মিন্ধি থাকে বুলি কৈছে
কঁকালটো খুব বিষ হৈ থাকে। কঁকালৰ বিষ হৈ থাকে আৰু ভৰিখন কেতিয়াবা জিনজিনাই নেকি বাৰু? ভৰিকেইটাও এনেকে ভৰিটো বিষায় টানি টানি ধৰা নিচিনা হয়। আচ্ছা, ক'ৰ পৰা কৈছে আপুনি? মই টিয়কৰ পৰা কৈছোঁ। টিয়কৰ পৰা কৈছে ন, ঠিক আছে। আসলে কি হয় চাওক, যেতিয়া কঁকালৰ বিষৰ সমস্যাবোৰ পুৰণা হৈ গৈ থাকে নহয়, তেতিয়াহে আমাৰ নাৰ্ভটো চেপা খায় কঁকালত, আৰু কঁকালৰ নাৰ্ভটো চেপা খালে এনেকৈ ভৰিলৈকে বিষটো যাব পাৰে, টানি থাকিব পাৰে, জিনজিনাই থাকিব পাৰে। তো আপোনাৰ সেইটো সমস্যাই হৈ আছে একচুৱেলি, কঁকালত এতিয়া নাৰ্ভ চেপা খাইছে। হয়, ঠিক আছে বাৰু। আপুনি চাওক, এতিয়া দুটামান কাম আপুনি একদম বন্ধ কৰিব। প্ৰথমটো হ'ল যে তলত বহিব নালাগে, সন্মুখৰ ফালে হাউলি পিনে কাম কৰিব নালাগে। আমাৰ যিটো ইণ্ডিয়ান টয়লেট থাকে নহয়, সেই তেনেকুৱা টয়লেটবোৰ ইউজ কৰিব নালাগে সাধাৰণতে, কাৰণ সেইটো তলত বহা যায়। সেইখিনি কাম আপুনি কমপ্লিটলি বন্ধ কৰিবই লাগিব, তেতিয়াহে আপুনি ধৰক ভাললৈ আহিব আপোনাৰ। আৰু লগতে কঁকালৰ বেল্ট আপুনি এনেকৈ ফাৰ্মাচীত কিনিব পাব, কঁকালৰ বেল্ট এটা লৈ ল'ব। তো এইখিনি আপুনি কৰক, আৰু লগতে কঁকালৰ এক্সাৰচাইজ অলপমান আৰম্ভ কৰি দিয়ক। আৰু কঁকালৰ এক্সাৰচাইজ আপুনি ধৰক মোবাইলত চাই ল'ব পাৰিব কেনেকৈ কৰে। তো ৰাতিপুৱা গধূলি কৰকচোন এক্সাৰচাইজখিনি কৰক, আৰু মই যিখিনি মানা কৰিলোঁ সেইখিনি নকৰাকৈ থাকিব। তো আপুনি মোৰ হিচাপততো ভাল হ'ব আপোনাৰ। নাই, এক্সাৰচাইজ কৰিব লাগিব, খোৱা বোৱাৰ লগত একো কথা নাই। হা, মই যিখিনি ক'লোঁ সেইখিনি মানি চলক, আপুনি নিশ্চয় ভাল পাব। আৰু কিমান কি হয় আকৌ এবাৰ আমাক কণ্টেক্ট কৰিব। ফোন নম্বৰ যিহেতু আছে, কৰিব পাৰে, এবাৰ কথা পাতি ল'ব পাৰে। এই অনুষ্ঠানটো যেতিয়া শেষ হ'ব বা পিছত যেতিয়া আপোনাৰ আকৌ সমস্যা হ'ব বুলি ভাবে, সেই নম্বৰটোত আপোনালোকে কল কৰিব পাৰিব। আৰু এটা ফোন লৈছো, কোনে কৈছে আপুনি? মই আপোনাৰ গণেশনগৰৰ পৰা কৰিছো। হয়, মোৰ নাম মহানন্দ। হয়, মোৰ আপোনাৰ জুলি থাকে, আৰু মানে বেছি সময় অলপ সময় থিয়ৰি থাকিলে ভৰি দোকানত তৎ নহয়, মই গুৱাহাটীৰ বশিষ্ঠ গণেশনগৰ, গণেশনগৰৰ পৰা কৰিছে, ঠিক আছে। আপোনাৰ ডায়েবেটিছ আছে নেকি বাৰু? মোৰ ডায়েবেটিছ নাই। নাই ন, আৰু ইউৰিক এচিডটো মাজতে টেষ্ট কৰিছে? ডায়েবেটিছ নাই, থাইৰয়েড নাই, এইবিলাক সব টেষ্ট কৰিছো। ইউৰিক এচিডটো চাইছিলে? নাই, আপোনাৰ ইউৰিক এচিডটো নৰ্মেল আছে ন? আমি মোটামুটি এমাহমান আগতে কৰিছো, একোৱে নাই। অঁ, ঠিক আছে। চাওক, এইকেইটা যদি নৰ্মেল আছে, তেতিয়াহ'লে আপোনাৰ প্ৰব্লেমটো হ'ব পাৰে কঁকালৰ কাৰণে, কাৰণ কঁকালত আমাৰ কেতিয়াবা নাৰ্ভটো চেপা খায়। কিছুমানৰ কঁকালত বিষটো থাকে, কিছুমানৰ নাথাকে। তো বিষ নাথাকিলেও কিছুমানৰ সেই এনেকুৱা হয় যে জ্বলা পোৰা কৰি থাকে, এনেকুৱা প্ৰব্লেমবোৰ হয়। তো আপুনি এটা কাম কৰিব, আপুনি গুৱাহাটীৰ পৰাই কৰিছে যেতিয়া, পাৰে যদি এবাৰ ভৰলুমুখত আহি পিনে আমাক দেখাই যাবচোন। এতিয়া সোমবাৰ মানে আহিব পাৰিব, কথা নাই, আমাৰ খোলাই আছে। সোণাৰাম হাইস্কুলৰ ঠিক অপজিটত আছে কুপিন কেয়াৰ, গতিকে আমাৰ মোবাইল নম্বৰ এটা আছে, সেইটো ৰাখি থ'ব আপুনি, আৰু যেতিয়া আহে ফোন কৰি পিনে গুচি আহিব। বা ফোন নকৰিলেও কথা নাই, আমাৰ সদায় খোলা থাকেই, ৰাতিপুৱা 10টাত খোলে। আৰু প্ৰথমতে আহকচোন এবাৰ, চাই লওঁ কি কি প্ৰব্লেম আছে, চালে বেছি ভালকৈ গম পোৱা যায়। আৰু মই যিটো ভাবিছোঁ একচুৱেলি সেইটোৱে হ'ব পাৰে প্ৰব্লেমটো, চালে কনফাৰ্ম কৰিব পাৰিম আৰু, এবাৰ দেখি ল'লে ভাল হ'ব। হয়, আৰু এটা ফোন লৈছোঁ, কোনে কৈছে আপুনি? নমস্কাৰ। হয়, নমস্কাৰ, মই ডিষ্ট্ৰিক্ট বঙাইৰ পৰা কৈছিলোঁ। হয়, কওকচোন। মোৰ দেউতা মানে মাতটো আজি এক সময় হৈছে, মাত স্পষ্ট নোলায়, মানে ফা লগা নিচিনা হৈ আছে মানে মাতটো। এখন হয়তো এতিয়া কেতিয়াবা চাওক, এতিয়া মুখৰ মাতটো যেতিয়া নোহোৱা হৈছে, এতিয়া এনেকুৱাও হয় কেতিয়াবা যে মাইল্ড ষ্ট্ৰকো হয় কিছুমানৰ, হা, প্ৰেচাৰ থাকিলে হয়, প্ৰেচাৰ নথকা মানুহৰো কেতিয়াবা ষ্ট্ৰক হয় পটককৈ বাঢ়ি পিনে।
তো এবাৰ দেখাই লোৱাটো ভাল হ'ব আপোনাৰ, কাৰণ হয়তো এখন চিটি স্কেন কৰিব লাগিব চাগে ব্ৰেইনৰ। চিটি স্কেন কৰিছিলোঁ মানে তাত কোনো একো ৰিজাল্ট নাই, ৰিজাল্ট হয় নৰ্মেল দেখাইছে। নৰ্মেল ন, তেতিয়াহ'লে এটা কাম কৰিবচোন, আমাৰ এনেই বঙাইগাঁৱত কেম্প হয়, আমাৰ ডেট এটা গৈ আছে আপুনি দেখা পাব, নহ'লে এটা মোবাইল নম্বৰো আমাৰ দিয়া আছে 9706068006, সেই নম্বৰটোত আপুনি যদি ফোন কৰে তেতিয়াহ'লে আমাৰ কেম্পৰ ডিটেইলছখিনি আপুনি ল'ব পাৰিব। শ্ব'ৰ পিছত এবাৰ ফোন কৰি ল'ব, আমাৰ বৰপেটাটো কেম্প হয়, বঙাইগাঁৱতো কেম্প হয়, কিন্তু বঙাইগাঁৱৰটো দেৰি আছে হয়তো, বৰপেটাটো এইকেইদিনতে হ'ব, গতিকে আপুনি এবাৰ সেই নম্বৰটোত আমাৰ শ্ব'ৰ পিছত ফোন কৰি পিনে এবাৰ ডেটটো লৈ ল'ব। আলহী পিনে দেখাবচোন, আমাৰ যিহেতু কেম্প হ'বই আপোনালোকৰ ওচৰতে, তেখেতক দেখাই লওকচোন, আমাৰ চালে আমি বেছি ভালকৈ ক'ব পাৰিম কি যিহেতু তেওঁৰ সকলোখিনি নৰ্মেলে আছে, কিন্তু কি হৈছিল আমি চালে গম পাম, ডেফিনেটলি এবাৰ দেখিলে গম পোৱা যাব। আৰু এটা ফোন লৈছোঁ, কোনে কৈছে আপুনি? হয় হয় কওকচোন। মোৰ তাৰমানে হাড়ৰ গাঁঠিটো হাতৰ বাওঁহাতখন হয় হয় বাওঁহাতখনৰ গাঁঠিটোৰ পৰা হয় কিলাকুটি লৈ হয় কিলাকুটি লৈ খুব বিষ, বাওঁফালে হাতখন পিছফালে নিবলৈ নোৱাৰো। আপোনাৰ ডায়েবেটিছ আছে নেকি? নাই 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 ন, আচ্ছা হাতখন পুৰা দাঙিব পাৰে নে আপুনি? নোৱাৰো, নোৱাৰে ন, তাৰমানে কি হয় কান্ধৰ যিটো জইণ্ট আমাৰ, সেই জইণ্টটো আমাৰ লাগি ধৰে কেতিয়াবা আঠা লগাৰ নিচিনা, তো সেইটো কাৰণে এনেকুৱা প্ৰব্লেমবোৰ হৈ থাকে কেতিয়াবা। মেক্সিমাম কেছতে আমি দেখোঁ যে ডায়েবেটিছ পেচেণ্টৰ ক্ষেত্ৰত হয় বেছিকৈ এইটো, কিন্তু নন ডায়েবেটিক পেচেণ্টৰো এনেকুৱা হয় কেতিয়াবা। তো আপুনি এটা কাম কৰিব, যিটো ছাইডে চাওক পেইন হৈ আছে সেইটো ছাইডে একদম নুশুব আপুনি হা। আৰু নৰ্মেলি কি হয় যে গৰম হেক দিয়ে আমাৰ মানুহবোৰে খুব বেছি, তো গৰম হেকটো আপুনি এভইড কৰিব, এনেকৈ আইচ পেক বা বৰফ দিলেও হ'ল, আইচ পেক যদি আছে আইচ পেক লগাব। আৰু হাতখন আপুনি চাওক মুভমেণ্টটো কৰিলে বিষাবই, কিন্তু বিষালেও আপুনি ধৰক হাতখন এক্সাৰচাইজ কৰি থাকিব লাগিব, তাৰমানে হাতখন ডঙা মেলা কৰিব লাগিব, ঘূৰাব লাগিব, তো সেইখিনি আপুনি অলপমান কৰকচোন, বিষাব, এক্সাৰচাইজটো কৰোঁতে আপোনাৰ বিষাবই, কিন্তু বিষটো নাথাকে ধৰক, এক্সাৰচাইজটো কৰি উঠাৰ পিছত আপুনি অলপমান ভালেই পাব, তো সেইখিনি আপুনি অলপমান জোৰ দি কৰিব লাগিব এক্সাৰচাইজ। এনেই আমাৰ ধুবুৰীত কেম্প আছিলে, কিন্তু ধৰক এতিয়া কৰোণাৰ কাৰণে কেম্পবোৰ আমাৰ অলপমান পষ্টপন হৈ আছে, এতিয়া ধৰক আপোনাৰ ওচৰততো কেম্প নাইয়ে, এতিয়া গোৱালপাৰাত হোৱাৰ কথা আছে, কিন্তু কেতিয়া হয় ধৰক সেইটোৱে চিয়'ৰ নহয় গোৱালপাৰা কেম্পটো, গতিকে আপুনি এতিয়া এটা কাম কৰিব পাৰে, এনেই মোবাইলত চাই ল'ব ফ্ৰ'জেন শ্বল্ডাৰৰ কাৰণে কি এক্সাৰচাইজ আছে, ফ্ৰ'জেন শ্বল্ডাৰ এক্সাৰচাইজ বুলি দিলেই হ'ল, তেতিয়া এক্সাৰচাইজবোৰ ওলাব, আৰু তেনেকুৱা এক্সাৰচাইজবোৰ কৰি থাককচোন আপুনি যিমান পাৰে, হাতখন ডঙা মেলা কৰি থাকিব, ক'ৰবাত ধৰি পিনে এনেকৈ ওলমাৰ নিচিনা কৰিব, অলপমান গোটেই ওলমিব নালাগে, মানে হাতখনত জোৰ পৰিব লাগে আৰু, তো তেনেকৈ কৰক আপুনি এনেকৈ 10 ছেকেণ্ড 10 ছেকেণ্ডকৈ, মোৰ হিচাপত ধৰক বহুতখিনি ফ্ৰী হৈ যাব, এক্সাৰচাইজ কৰি থাকিলে লাহে লাহে তেওঁ ৰিজাল্ট পাব আৰু, কেতিয়াবা থেৰাপি দৰকাৰ হয়, তো এতিয়া ৰিচেণ্টলি ধৰক এতিয়া তাত আপুনি যদি ফিজিঅ'থেৰাপি আছে ফিজিঅ'থেৰাপি কৰাব পাৰে, ওচৰতে গৈ ক'ৰবাত কৰাব পাৰে। আৰু যদি কেম্প হয় সেই নাম্বাৰটোত যদি ফোন কৰে পিছত তেওঁলোকে সময়ে সময়ে গম পাই থাকিব, হয় আমাৰ কেম্পটো হ'ব এইটোতে পিছত, এইটো মাহত নহলে ধৰক নেক্সট মাহত কেম্পটো হ'ব। আৰু এটা আমি ফোন লৈ লওঁ, কোনে কৈছে আপুনি? হেল্ল' হেল্ল' হয় শুনি আছে কওকচোন। মই ভূপেশ্বৰ কলিতে কৈছিলোঁ। হয় মই বাক্সা ডিষ্ট্ৰিক্টৰ পৰা কৈছিলোঁ। হয় কওকচোন কি অসুবিধা আপোনাৰ? মোৰ মানে হাত দুখন ভালকে ধৰক যেতিয়া চাইকেল চলাওঁ তেতিয়া মানে জুলজি জুলজি জুল কৰে, আকৌ তলৰ পেলাই নুমাই দিলে আকৌ নৰ্মেল হৈ যায়। আচ্ছা এনেকৈ কিমান দিন হ'ল এই প্ৰব্লেমটো? মোটামুটি আপোনাৰ এসপ্তাহ হ'ল। এসপ্তাহ হ'ল, এনেই ডিঙিৰ বিষ হয় নেকি কেতিয়াবা মাজে মাজে? ডিঙিৰ বিষ কেতিয়াবা হয় মাজে মাজে। হয় ন, তে সেইটো স্পণ্ডিলাইটিছৰ কাৰণে হয়, আমি আগতে কথা পাতিছোঁ আৰু এজনে ফোন কৰিছিলে। বাক্সাৰ পৰা চাওক আমাৰ আপোনাৰ তাৰ পৰা নলবাৰী ওচৰ হয় নহয় জানো? নলবাৰীত আমাৰ সোমবাৰৰ পৰা কেম্প আছে, এইটো সোমবাৰ আপোনাৰ দুদিন আছে, দুদিন পিছতে তাতে আমাৰ মেদিনভা হস্পিটেল আছে, সেই মেদিনভা হস্পিটেলত কেম্প হ'ব, আপুনি যদি পাৰে সোমবাৰে আহি পিনে দেখাই যাবচোন, আমি চাই লওঁ, ঠিক আছে? হয় অঁ।
আপনার বয়সটো কিমান হৈছে? মোৰ বয়স 45 আৰু আঠুৰ বিষটো কিমান দিনৰ পৰা হৈ আছে? আঠুৰ বিষটো পাই আজি এমাহমান হৈছে। অ বেছি দিন হোৱা নাই। সব এতিয়া যেতিয়া বেছি দিন হোৱা নাই নহয় আপুনি নিজে ঠিক কৰিব পাৰিব আঠুৰ বিষৰ সমস্যাটো। প্ৰথম কথা হ'ল যে আপুনি তলত যদি বহে তলত বহা কামবোৰ একদম বন্ধ কৰিব লাগিব, ঠিক আছে? যিমানবোৰ আৰু তলত বহা, আমাৰ টয়লেট কৰাৰ পৰা আৰম্ভ কৰি যিমানবোৰ কাম থাকে তলত বহা সব আপুনি বন্ধ কৰিব তলত বহাটো। তাৰপিছত এনেই দিনত যদি ইফাল সিফাল কৰি থাকে নি কেপ এটা কিনিব, আঁঠু তেনেকৈ পিন্ধা মোজাৰ নিচিনা পায় সেই ফাৰ্মাচীত পাব, বেছি দামো নলয় সেইটো। তেনেকুৱা নি কেপ এটা আপুনি ইউজ কৰিব আৰু আঁঠুৰ এক্সাৰচাইজ কৰক, আঁঠুৰ এক্সাৰচাইজ ৰেগুলাৰ কৰক। আপুনি মোৰ হিচাপত ধৰক 20 দিনমান এক্সাৰচাইজ কৰিলে আপোনাৰ ভাল হৈ যাব আঁঠুৰ বিষটো। আৰু এক্সাৰচাইজবোৰ আপুনি এনেকৈ মোবাইলতে চাই ল'ব পাৰিব কেনেকৈ কৰে, তো কৰি থাককচোন এইখিনি, আপুনি 20 দিন 15 দিনত ভাল পাই যাব আঁঠুৰ বিষৰ সমস্যাটো। মানে যেহেতু এটা কমে হৈ আছে, একমাহ হৈছেহে, কৰি থাকিলে হ'ল। আৰু এনেও চাওক এক্সাৰচাইজ কৰি থকাটো আমাৰ বিশেষকৈ অসমীয়া মানুহৰ যিখিনি লাইফষ্টাইল আমি ফ'ল' কৰোঁ, মেক্সিমাম মানুহৰ ক্ষেত্ৰতে কি হয় যে সেই এক্সাৰচাইজ পাৰ্টটো নাথাকে, কাৰো যিটো আমাৰ ডেইলি ৰুটিন কাৰো নাই, মানে অকণমান এলাহ হয় ঘৰত কৰি মানুহৰে। এতিয়া মহিলাক যদি আমি কওঁ যে এক্সাৰচাইজ কৰক বুলি, আমাক দুটাকে কয় যে মই ঘৰততো কাম কৰিয়ে থাকোঁ দিনটো আৰু এক্সাৰচাইজ কিয় কৰিব লাগে, কামখিনিতো কামেই হয় ন। যদি চাপ'জ কামখিনিয়ে এক্সাৰচাইজ হ'ল হয় তেতিয়াহ'লে নৰ্মেলিতো কোনো মহিলাৰ আঁঠুৰ বিষৰ সমস্যা, কঁকালৰ বিষৰ সমস্যা এনেকুৱাবোৰ হ'বই নালাগিছিলে যদি কামবোৰ এক্সাৰচাইজ হ'লে। তো সেইকাৰণে আমি একচুৱেলি এক্সাৰচাইজটো আমি ইনক্লুড কৰিবই লাগে। সদায় যদি সময় নাপাওঁ, এটলিষ্ট সপ্তাহত যদি আমি 3 দিনমান আধা ঘণ্টাকে এক্সাৰচাইজ কৰিব পাৰোঁ, তো সেইখিনি আমাৰ কাৰণে সাফিচিয়েন্ট হয়। এটা আমি ফোন লওঁ, কোনে কৈছে আপুনি? হেল্ল, হয় কওকচোন। মই কামৰ পৰা কৈছিলোঁ। হয় কওকচোন, কি অসুবিধা? মোৰ পাপাৰ কথা সুধিব লাগে। কি হৈছে তেখেতৰ? তেখেতৰ ডায়েবেটিছ আছে। আমি চানগিৰিত দেখুৱাইছিলো, চানগিৰিত দেখুৱাওঁতে তেওঁ ইনচুলিন ৰেকমেণ্ড কৰিলে, তাতে আমাক 24 বলে হয় ইয়াৰ কাৰণে এক মাহৰ পিছত আমি যেতিয়া ডায়েবেটিছ কৰিলো 77 ওলাইছে। কিমান ওলাইছে? 77 মানে ফাস্টিংটো। তাৰপিছত আৰু এক মাহৰ পিছত আৰু চেক কৰিলো, তাৰপিছত 120 আহিছে। আচ্ছা, তাৰপিছত আমি ডক্টৰক ফোন মাৰিলো, কৰাওঁতে কৈছে ঠিক আছে আপুনি কমাই দিয়ক 15 দিয়ক। 15 দিয়াৰ পিছত আৰু যেতিয়া আমি চেক কৰিলো আৰু ডায়েবেটিছটো বাঢ়িছে। আচ্ছা, তাৰপিছত আমি আজি কমি কমি আহিলে এতিয়া বাঢ়ি গৈছে ডায়েবেটিছটো। পাপাৰ মানে একেদিন অসুখ হৈছে, খাবৰ মন নোযোৱা হৈছে, আৰু পাপাৰ থাইৰয়ড হৈছে। থাইৰয়ড আছে ন? এনেই চাওক ডায়েবেটিছৰ কাৰণে চবতকৈ বেষ্ট অপশ্যনটো হ'ল যে ইনচুলিনে। হ্যাঁ, ইনসুলিনটোৱে একচুয়ালি কি হয় যে আমাৰ বডিত ইনসুলিন নোহোৱা হয় কাৰণে আমি ইনসুলিন বাহিৰৰ পৰা লওঁ। এতিয়া বহুতে টেবলেটটো প্ৰিফাৰ কৰে, কিন্তু টেবলেটতকৈ একচুৱেলি ইনসুলিনটোৱে বেছি ভাল। ইনসুলিন লৈ থাকিলে কি হয় যে ডায়েবেটিছৰ কাৰণে নৰ্মেলি যিবোৰ পিছত যিবোৰ প্ৰব্লেম হয়, সাধাৰণতে ডায়েবেটিছৰ কাৰণে আমি নিউৰোপেথি হয়, চকুৰ প্ৰব্লেম হয়, গ্লুকমা হয়, কিডনীৰ প্ৰব্লেম হয়, সেই তেনেকুৱা প্ৰব্লেমবোৰ একচুৱেলি কি হয় যে হোৱাৰ চান্সেছটো বহুতখিনি কমি থাকে। আৰু ইনসুলিনটো চাওক কম বেছি হ'বই, কাৰণ আমি সদায় একেই খোৱা বস্তু আমি খাই নাথাকোঁ। কেতিয়াবা আমি কমকৈ খাওঁ, তো কমকৈ খালে আমাৰ কেতিয়াবা চুগাৰটো কমিও যাব পাৰে। তো সেইটো কাৰণে ইনচুলিনটো সাধাৰণতে কি হয় যে কেতিয়াবা কম বেছি কৰি থাকিব লগা হ'ব পাৰে সেইটো। তো সেইকাৰণে নৰ্মেলি কি হয় যে এনেই ডায়েবেটিছ পেচেণ্টৰ কাৰণে তেওঁলোকে ঘৰতে সাধাৰণতে এটা চুগাৰৰ এনেকৈ টেষ্ট কৰা মেচিন এটা, আজিকালি এইবোৰতো বেছি দাম নলয় আজিকালি, তো তেনেকুৱা মেচিন এটা সাধাৰণতে থৈ দিয়াটো ভাল। আৰু 2-3 দিনৰ মূৰত বা এসপ্তাহৰ মূৰত, 4 দিনৰ মূৰত বা কেতিয়াবা গাটো বেয়া লাগিলে লগতে সেইটো চেক কৰি ল'লে ভাল। আৰু সেইটো হিচাপত কেতিয়াবা কম বেছি কৰি থাকিব লগা হ'ব পাৰে, কাৰণ ইনচুলিনটো এনেকুৱা নহয় যে এতিয়া চাপ'জ মই এতিয়া মোৰ যদি ডায়েবেটিছ আছে,
সাপোজ মই আজি বিশেষ একো খোৱা নাই, খাইছো মানে কম কমকে খাইছো, লাইট কিবা খাইছো, তো মোৰ আজি এনেও চুগাৰটো অলপ কমে থাকিব। তো কাইলে যদি ধরক মই কিবা কিবি খাই দিও, এনেকে আলু খাই দিও বা গাজর খালো বা ধরক বেশিকে হেভি ডায়েট ললো, তেতিয়া মোৰ চুগাৰটো পিছদিনা বাঢ়িবও পাৰে। তো সেইকাৰণে কি হয় যে এনে ডায়াবেটিছ পেচেন্টৰ ক্ষেত্ৰত খোজ কৰাটো খুব ভাল এটা এক্সাৰচাইজ হয়। ডায়াবেটিছ পেচেণ্ট সবেই আচলতে কি হয় যে খোজ কাঢ়িব লাগে দিনটোত, মানে ৰাতিপুৱা ধৰক বা গধূলি হওক 3-4 কিলোমিটাৰমান খোজ কাঢ়ি থাকিব লাগে। তেতিয়া মানে কি হয় যে ইনচুলিন ৰেগুলেশ্যনটো ভাল হৈ থাকে, ডাইজেশ্যনটো ভাল হৈ থাকে, খোৱা লোৱাৰ হেৰিটো ভালে থাকে গোটেইখিনি। তো সেইখিনি গোটেইখিনি কৰিবই লাগিব একচুৱেলি, খোৱা লোৱাটো বাচিব লাগিব, এক্সাৰচাইজো কৰিব লাগিব, আৰু ইনচুলিনটোও ধৰক সেইটো কনচাল্টটো কৰি থাকিবই লাগিব, কাৰণ ডায়েবেটিছটো এনেকুৱা এটা বেমাৰ যিটো কেতিয়াও কিয়'ৰ নহয়, কিন্তু আমি কণ্ট্ৰলত ৰাখিব লাগে আৰু কণ্ট্ৰলত ৰাখিব পৰা যায়, ইমান প্ৰব্লেম নহয়। আৰু একো যত্ন লৈ থাকিলে হ'ল, ইমান কথা নাই। এনেই মোৰ দেউতা নিজৰ মোৰ দেউতাৰে ডায়েবেটিছ আছে, লাষ্ট মোৰ দেন 30 ইয়াৰ্ছ হৈ গ'ল। মোৰ দেউতা নিজৰে, তেওঁ নিজে এজন ডক্টৰ হয় মোৰ দেউতাও, আৰু গতিকে তেখেতে যিহেতু ইনচুলিন প্ৰথমৰ পৰাই লৈ আছে, কমপ্লিকেশ্যনছ নাই। সেইটো হয় যে কেতিয়াবা হয়তো বেছি লগ হ'ব লগা হ'ব পাৰে, কেতিয়াবা হয়তো কম লগা হ'ব পাৰে। আৰু এটা ফোন লৈছো, কোনে কৈছে আপুনি? হেল্ল' হয়, মই কোকৰাঝাৰৰ পৰা কৈছো। হয় কওকচোন, কি অসুবিধা? মোৰ নাম শীলা সাহা। হয়, মোৰ মানে বয়স 27। হয়, মোৰ মানে আঁঠুৰ বিষ, আঁঠু মানে তলত বহিলে মানে কিবা সাপোর্ট এখন লাগে মানে এইটোতে। হয়, তলত বহিলে বিষটো বেছি হয় ন? তলত বহিলে মানে উঠিব নোৱাৰো, মান যে বিষ সেইটো নাই। চাওক, প্ৰথম কথা হ'ল যে আমাৰ এতিয়া আঁঠুৰ বিষটো মহিলাৰ ক্ষেত্ৰত হয়, এনেকুৱা বয়সত সাধাৰণতে হয়, আৰ্থ্ৰাইটিছ হয়, তাৰমানে কি হয় যে আঁঠুটো ক্ষয় যায়, হা, তো ক্ষয় যোৱা বেমাৰটো হয়। তো এনেকুৱা যেতিয়া প্ৰব্লেমবোৰ হয়, আমি প্ৰথমতে যিবোৰ কাম কৰিলে আমাৰ বিষটো বাঢ়ে, সেই কামকেইটা আমি বন্ধ কৰিব লাগে। তো আপুনি নিজেই কৈছে এতিয়া তলত বহিলে বিষটো বাঢ়ে, গতিকে তলত বহা কামটো আপুনি প্ৰথমতে বন্ধ কৰিব লাগিব, তাৰপিছতহে ট্ৰিটমেণ্টৰ কথা আহিব, ঠিক আছে? তলত বহি পিনে যিয়ে নকৰক, আপুনি তলত বহাটো কমপ্লিটলি বন্ধ কৰিব, ঠিক আছে? তাৰপিছত আঁঠুৰ এক্সাৰচাইজ কৰিব লাগিব। আঁঠুৰ এক্সাৰচাইজটো বাৰু ধৰক মোবাইলটো চাব পাৰিব আপুনি যে কেনেকৈ কৰে আঁঠুৰ এক্সাৰচাইজ, আৰু ট্ৰিটমেণ্টো কৰিব লগা হ'ব পাৰে। তো আপুনি এটা কাম কৰিব, আমাৰ এনেই কোকৰাঝাৰত কেম্প হয় MRM হস্পিটেলত, তো আপুনি এটা কাম কৰিব, আমাৰ টিভিত এখন লিষ্ট কৰি আছে, নহ'লে এটা মোবাইল নম্বৰ দিয়া আছে 9706068006, সেই নম্বৰটো আপুনি থৈ দিব এতিয়া লিখি পিনে। আপুনি সেই নম্বৰটো যিটো মোবাইল নম্বৰ গৈ আছে শ্ব'ৰ পিছত আমাৰ ফোন কৰিব তাতে, তেতিয়া ফোন কৰিলে আপুনি সেই কেম্পৰ ডেটটো ল'ব পাৰিব, ঠিক আছে? আহি পিনে দেখাবচোন, খালি তলত বহাখিনি বন্ধ কৰিব লাগিব, তেতিয়াহে ভাল হ'ব, নহ'লে নহয়। যেতিয়া এই অনুষ্ঠানটো শেষ হ'ব তাৰপিছত আপুনি এবাৰ ফোন কৰি ল'ব, যিটো নাম্বাৰ দেখিবলৈ পাইছে স্ক্ৰীণত গৈ আছে সেই নাম্বাৰটোত এবাৰ ফোন কৰি ল'লেই হ'ল। আৰু আঁঠুৰ বিষটো সাধাৰণতে কমন সেইটো সময়তে আমি ধৰক যদি এক্সাৰচাইজ কৰা আৰম্ভ কৰি দিওঁ তেতিয়াহ'লে আমাৰ সময় কমি আহিছে। বহুত বহুত ধন্যবাদ, ভাল লাগিলে, আৰু মই ভাবোঁ আপোনালোকে যথেষ্ট উপকৃত হৈছে। সময় হৈছে এতিয়া বিদায় লোৱাৰ, নমস্কাৰ।